আমাৰ পৰা যেতিয়া আমাৰ পার্সেলি আমাৰ বন্ধ হৈছে বা ৰাজ্যখনত কার্ফিউ দিয়া হৈছে সো যোৱা 3 তাৰিখৰ পৰা আজি দিনটো লৈকে তো আমাৰ এতিয়া লৈকে আমাৰ ট্ৰান্সপোর্ট বিভাগ ৰেলৱে আৰু দুই সকলোৰে সহযোগত তো এতিয়া লৈকে 722 খন গুডছ ট্ৰেইন আনলোড কৰা হল আজি দিন লৈকে আৰু তাৰ ওপৰিও আমাৰ এলপিজি এতিয়া লৈকে আহিলে 44,018 আৰু আমাৰ আজিৰ দিনটোলৈকে আমাৰ ট্ৰাক গোটেই মুভমেণ্ট হৈছে 45,479 আৰু লেবাৰ আজিলৈকে এনগেজ হৈছে 67,347 এইখিনি লেবাৰ এতিয়ালৈকে এনগেজ হৈছে ইয়াত এই কাৰ্ফিউ পিৰিয়ডৰ মাজতো যিহেতুকে এচেনচিয়েল কমোডিটি লোডিং আনলোডিঙৰ ক্ষেত্ৰত কাৰ্ফিউ ৰিলিজ কৰি দিয়া হৈছে আৰু তাৰ উপৰিও আমাৰ 19খন ডিষ্ট্ৰিক্টত আমাৰ এনেকুৱা ধৰণৰ আনলোডিং ইয়াৰ্ড আছে 37টা আমাৰ ইয়াৰ্ড আছে এনেকুৱা আৰু এতিয়ালৈকে আমাৰ FCIৰ পৰা যিখিনি FCI যিখিনি চাউল আনিলে অসমলৈ তো আজিৰ দিনটোলৈকে 3 তাৰিখৰ পৰা আজিৰ দিনটোলৈকে 272,722 মেট্ৰিক টন চাউল আজিৰ দিনটোত অসমত আহি পাইছে থ্ৰু ৰেলৱে আৰু বাই ৰোড যিখিনি আহিছে তো বেলেগ কথা থ্ৰু ৰেলৱে আহিছে আমাৰ 272,722 মেট্ৰিক টন চাউল আজি আহি পাইছে আৰু এতিয়া আমাৰ যিখন ট্ৰেইন আনলোড হৈ আছে